নমস্কার বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো ৰাতিপুৱাৰ পৰাই আৰম্ভ কৰিছোঁ। আজি হৈছে 31 ডিচেম্বৰ। আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছা আৰু শুভকামনা জ্ঞাপন কৰিলোঁ। সকলোৰে জীৱনবোৰ সুখ শান্তিৰে ভৰি পৰক, নেদেখাজনৰ ওচৰত তাৰেই কামনা কৰিলোঁ। ফ্ৰেণ্ডৰ ষ্টুডেণ্ট এজন, তেওঁ হাই ছেকেণ্ডেৰীটো তেওঁ স্কুলতে পঢ়িছিলে, টিউচনো কৰিছিলে। আজি ৰাতিপুৱাই তেওঁ দেউতাকে চুঙাত দিয়া মাংস বনাই আমালৈ দি পঠাইছিলে। কেনেকৈ বনাইছিলে এই গোটেইখিনি তেওঁলোকে এটা ভিডিঅ'ও কৰি আনিছিলে। আজি মই ভাবিছোঁ তেওঁলোকেনো চুঙাত দিয়া মাংস কেনেকৈ বনাইছিলে এই গোটেইখিনি ভিডিঅ' আপোনালোকৰ মাজলৈ আগবঢ়াই দিম। আপোনালোকে ভাল পাব। যদি ভাল পায় এটা লাইক কৰি দিব আৰু সুন্দৰ কমেণ্ট এটা দি মোক উৎসাহিত কৰিব। আৰু শেষত যিসকলে মোৰ ভিডিঅ' চাই কিন্তু ছাবস্ক্ৰাইব কৰা নাই, তেওঁলোকলৈ এটাই অনুৰোধ, ছাবস্ক্ৰাইব কৰিবলৈ যেন পাহৰি নাযায়। পাৰিলে আপোনালোকৰ বন্ধুবৰ্গৰ লগতো মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব বুলি মই আশা কৰিলোঁ।